এফালে এইবোৰ চাওকচোন, মান ধনিয়া, নগা ধনিয়া বুলি কয় যাত আমাৰ ঘৰৰ সন্মুখতে ঢেৰ আছে এইবোৰ পাইন গছজোপা গুৰিতে। এইবোৰ বুটলি লওঁ, চাটনি বনাম। ওচৰতে আছে আৰু এইবোৰ চাটনি সুবিধা, এইখিনি ওচৰতে আছে। এইখিনি মই বেলেগৰ ঘৰৰ পৰা আনি ৰুই লৈছোঁহি। এই টিংটোত দিছিলোঁ, একদম মাটিটো হৈ গৈছেগৈ এইবোৰ। আৰু ভাললৈকে হৈছেগৈ চাওকচোন, সেইবোৰ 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 ভাললৈকে হৈছে। হ'বলৈ এটা নহ'লে মানে হৈ থাকে। এইবোৰ কুকুৰাই চব এদায় কৰি দিছে। কুকুৰা উঠে ইয়াত হৈ এইবোৰ খুটি খুটি খায়। অঁ মন মন নকৰিবা নকৰিবা, বায়ু চিঙি খালে সেইদিনাখন ময়ো চিঙিয়ে থাকোঁ। আৰু এইফালে ওচৰতে আছে আমাৰ নৰসিংহ গছ, সেই ৰবাব টেঙা এজোপাৰ ওচৰতে আছে। সেইখিনি কোমলীয়া কোমলীয়া আগলাই আছে। এতিয়া দুটামান মই চিঙি লওঁ। এয়া চব মানে বাৰীতে আছে। আৰু ভেদাইলতা বুলি কয় যে সেইটো মৰি গৈছে, খালি হ'লেও ক'ৰবাত ক'ৰবাত আছে, এতিয়া মই বিচাৰি নুফুৰোঁ। সেইটো খাব লাগে, হৈ যাব। এইবোৰ ইমানকৈ নালাগে, অলপ অলপহে লাগে। তাকো দুজনীয়ে খাম, অকল আমি দুজনীয়ে খাম। যিহেতু আজি জলকীয়া দি খাম, মাইনাহঁতে নাখায়। চানা চাটনি বনাম চানাৰ লগত। এয়া তাত ভালকৈ ধুই ল'বগৈ লাগিব, বোকা উঠিছে বৰ। এতিয়া এইফালে সাজু কৰি লৈছোঁ আৰু নেদেখা হয়, এনেদৰে খুন্দি মেলি খাম আৰু আমি। সেইফালে ল'ৰাকেইটা চাওকচোন, এইফালে ভিতৰত কাম কৰি থাকোঁতে বাহিৰত চোতালত পানী এডোঙা আছিলে, তাতে দুইটা বহি যি হাঁহি হাঁহি খেলি আছে। মানে মই কাম কৰি ওলাই গৈ চাইছোগৈ, একদম দুইটা অৱস্থা নাই। ককাকে ভয়তে পলালে, মই এচাৰিডাল দেখাই দিলোঁ, এয়া আহি এইটো থিয় হৈ আছে। গোটেই চৈতাই এইকেইটা তিতি এদায় হৈ আছে। আকৌ তিয়াইছে, এনেও সৰু লৈ কিবা এটা খালেও লেতেৰা হয়। আৰু তাতে বৰষুণ হৈছে, জুতিয়ে লাগিছে তাহাঁতৰ, ধাপ ধাপ পৰি পৰি অকল বাহিৰতে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। যদি ভাল পায় তাত লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাইছে তেনে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চৰ্দি কাহ পাই গৈছে, মাত ভাঙি আছে, গম পাইছে চাগে আপোনালোকে, অলপ অলপ ভগা ভগা গৈছে মাতটো। কালি বেছিকৈ মাতটো মানে ভাগি গৈছিলে, ওলাবলৈ দিগদাৰ হৈছিলে, আজি অলপ ওলাইছে। সেইকাৰণে ভাবিছোঁ ভিডিঅ'টো কৰোঁ। বহুত দিন হ'ল ব্লগ দিয়া নাই মই, সকামৰ আগতে এটা কৰা নেকি, দহাৰ আগত। তাৰপৰা কৰানে দহাত দেখাম বুলি ভাবিছিলোঁ, যিহে গেলা বতৰ কৰিলে নহয়, বোকা পানী, তাৰপৰা বৰষুণত ওলাব সোমাব নোৱাৰি, ভিতৰতে মানে সেনেকৈ কৰি থাকোঁতে যে সেইকাৰণে দেখাবলৈ নহ'লে। তাতে আগদিনাখন ৰাতিপুৱা কাৰেণ্টটো নাছিলে, তো মোবাইলটো চাৰ্জো নাছিলে, সেইকাৰণে কৰা নহ'ল। এতিয়া মাহেকত কৰিম বুলি একদম চিয়'ৰ আপোনালোকক, অকণমান হ'লেও মই দেখাম মাহেকত যোনটো কৰিব হ'বা সেইটো দেখাম। তো এইটো নেদেখালোঁ, দেখাব নোৱাৰিলোঁ, এইটোত অকণমান হ'লেও মই দেখাম বাৰু। তো এইকেইদিনা গাটো ভাল নাই, আজি অকণমান ভাল পাইছোঁ, ৰ'দটো অকণমান ওলাইছে আৰু অলপ অলপ, তাকো ওলাই আকৌ সোমাই যায়। তো কাপোৰ কানি সেনেকৈ ধুইছোঁ, ধুই মেলি এতিয়া চাহ খাম। বলকচোন দেখাওঁ আপোনালোকক কি লগত মই চাহ খাওঁ। ডাৱৰীয়া বতৰ, ডাৱৰীয়া বুলি ক'ব লাগিব যিহেতু অকণমান অকণমান ৰ'দটো দিছে ন, তো বলক চাহটো খাই লওঁ। আগতে মুনমুন আহিলে আৰু দেখুৱানো হ'ল, সেই পিঠাপুৰি হৈ গ'ল। এতিয়া চাহ বনাইছোঁ, এইফালে ইলাচি দিছোঁ, তাৰপিছত জালুক দিছোঁ, আৰু চাহপাত, আদা,
তেজপাতি এনেদৰে বনাইছোঁ কাহ হৈছে যিহেতু সেইকাৰণে এনেকৈ জালুক চালুক দি খাওঁ বুলি ভাবিছোঁ মাছ চাছ বাগিয়ে গৈছেগৈ মোৰ চৰ্দি হৈছে পিঠাখিনি এইখিনি হৈ গ'ল এনেকৈ বনাই থাকোঁতে মানে কেঁচুৱা লৈ থাকিলেতো জানেই ন একদম নি নি খাই থাকেতো এয়া তাহাঁতি খাই থাকিলে আৰু এতিয়া এইকেইটা আছেগৈ এতিয়া এইকেইটা মা মই চাহৰ লগত খাম তাহাঁতো খাব বাৰু এই ডাৱৰীয়া বতৰ যে এনেকৈ খাই খুব ভাল লাগে এয়া চাওকচোন ফুলি ফুলি গৈছে এয়া এনেকুৱাকৈ ফুটি ওলাই ওলাই যায় সেই নিমখ দি পৰিলে এনেকৈ নিমখ দি পৰি চাহকাপ চেনি দি লাল চাহ খাই মোৰ বৰ ভাল লাগে খালি এতিয়া কাহ হৈ থকা দেখি মই এনেদৰে খাইছোঁ চেনি নিদিয়াকৈ খাম মাত ভাগি গৈছে যে সেইটো কাৰণে তো এতিয়া চাহকাপ খাই লওঁ এইফালে চাহ ৰেডি হৈ গৈছে যিহেতু এতিয়া বন্ধ কৰি লওঁ বাকী মেলি খাই লওঁকৈ তাৰপৰা লগ পাই আছোঁ এয়া এইফালে মাহঁতে যে কাপত খাব টান পায় বাতিত সেইকাৰণে খায় আৰু ময়ো লগতে মাৰ লগত বাতিতে খাওঁ আৰু এয়া নহ'লে মই এনেকৈ কাপতে খাওঁ আৰু এতিয়া মাৰ লগত বাতিতে খাওঁগৈ লগতে দুইজনী খাওঁগৈ চাকন নিদিয়াকৈ হেৰি কৈছোঁ সেইকেইটা গুচি গৈছোঁগৈ উঠাওঁ এনেকৈ লৈ যাওঁ আৰু আমাৰ মায়ে যে কেমেৰাৰ আগত ওলাবলৈ বিৰাট টান পায় জানে আৰু গাঁৱৰ মানুহবোৰ এনেও কেমেৰাৰ আগত ওলাব টান পায় আগৰ মানুহ ন কিন্তু আৰু আনে কৰি থাকিলেও বেয়া পায় তাহাঁতি মোবাইল বেছি টিপা টিপি কৰি থাকিলে কিন্তু মই কৰি থাকোঁ আৰু একো নকৰে বাৰু তো এতিয়া খাই লওঁগৈ আমি দুইজনীয়ে খাই আহিলোঁ এতিয়া এনেই আৰু হাঁহ মাইনাহঁত বাহিৰত খেলি আছে ভাবিলোঁ আকৌ আপোনালোকৰ লগত অকণমান কথা পাতোঁ সকলোৱে চাগে বিহু যা যোগাৰ কৰিছে নহয় জানো আমি একো যা যোগাৰ কৰা নাই কাৰণ এবাৰ নোৱাৰোঁ যিহেতু বৰ্তা ঢুকালে আৰু এবাৰ এনেও নকৰোঁ বুলিয়ে ভাবিছিলোঁ যিহেতু ল'ৰাৰ লগত বহুত আমনি হোৱা মই মাঘ বিহুতে কৰোঁতে বহুত আমনিকৈ কৰিলোঁ সেইকাৰণে তাহাঁতক কন্দা কন্দা কৰিবলৈ কাৰণে দিগদাৰ হয় মন নাযায় নকৰোঁ বুলি ভাবিছিলোঁ হ'লেও কিবা কিবি কৰিলোঁ হ'লে আৰু অলপ অলপ কিন্তু এতিয়া বৰ্তা ঢুকালে যে সেইকাৰণে নকৰোঁ একো এনেই কিনি কিবা কিবি আনিম আৰু মন নাযায় ন ঘৰতে মানুহ একেখন ঘৰতে নহ'লে কি হ'ব বৰ্তা হয় নে সেইকাৰণে কৰিবলৈও কিবা কিবি টান লাগে সেইকাৰণে নকৰোঁ কিনি যি পাৰোঁ কিনি মেলি আনিম আৰু ল'ৰাকেইটাক দিবৰ কাৰণে আৰু এনেও এইবিলাক পিঠা চিঠা বৰ মন নোযোৱা হয় মানে খুব দুদিন মানে আৰু দেখি দেখি আমোৱা যায় নহয় জানো সকলোৰে হয় চাগে তো সেয়াই আৰু মনটো খুব বেয়া হৈ আছে এনেও গা ভাল নাই মাত্ৰ ভাগি আছে খুব তাতে আকৌ হাজবেণ্ডে কৈ দিলে বিহুত আহিম বুলি কৈছিলে এতিয়া নাহোঁ বুলি কৈছে মনটো আৰু খুবেই বেয়া আছে বেয়া লাগিছে মানে আৰু আহিম আহিম কৈ আছিলে এদিন কোৱা নহয় কেইবাদিনো ক'লেতো হা বিহুত যাম দেই বিহুত যাম দেই ক'লে এতিয়া বিহু ওচৰ পালেহি তেওঁ কৈছে বিহুত যাব নোৱাৰোঁ দেই তোমাৰ বাৰ্থডেত যাম বুলি কৈছে মানে মোৰ বাৰ্থডেত জুলাইত আহি আছে 30 জুলাইত তো সি কৈছে কি জুলাই ইয়াত বাৰ্থডেত যাম কৈছে মই নালাগে এতিয়া নাহা যদি নালাগে আৰু এবছৰমান থাকা বুলি কৈছোঁ নাজানো সি কি কৰে এনেই আহিম আহিম কৈ থাকিলে মানে নাহোঁ বুলি কৈ দিলে বেয়া লাগে ন মনটো তো সেইকাৰণে আহিব বুলি কিমান আশা কৰি আছিলোঁ আপোনালোককো কৈছিলোঁ যে আহিব আৰু বেছি নাই বুলি কৈছিলোঁ সেইকাৰণে ভাবিলোঁ কৈ দিলোঁ এতিয়া নাহে বুলি নহ'লে ভাবিব আহিম কৈছিলে আজিলৈকে অহা নাই বুলি তো অহা হ'লে তো দেখিলেহেঁতেন ন তো এতিয়া নাহে আৰু কেতিয়াহে আহিব আৰু এতিয়া মোৰ নালাগে আৰু বুলিয়ে কৈ দিছোঁ এবাৰ আহিম কোৱাৰ পিছত নাহোঁ বুলি ক'লে বহুতো খং উঠে মোৰ আৰু মনটো খুব বেছি বেয়া লাগি থাকে কালি বকিলে বিহু পালেহি এতিয়া কৈ দিছে নাযাওঁ বুলি সকলোৱে বেয়া লাগিব তাতে ইমান দিন লগ পোৱা নাই ন সেইকাৰণে আৰু যুজ বস্তুটো আনিব নোৱাৰোঁ যেতিয়া মন যায় যেতিয়া পাৰে তেতিয়া আহিব আৰু তো সেয়াই ধন্যবাদ ভিডিঅ'টো চাই থাকক আৰু শেষলৈকে বোলে ভাবিছোঁ দিয়া বাই এটা বনাওঁ তো এইখন ধূনা দিয়া চাকি হয় আগৰে হয় এইফালে ভাগি গ'ল এতিয়া একো কামত নাই সেইটো কাৰণে ভাবিছোঁ এইখনতে কিবা কিবি কৰোঁ আৰু ৰং চং লৈ এই দুটা কালাৰ লৈছোঁ মই দুইটাই মিক্স কৰি পিনে মই লগাম তো চাই থাককচোন ভিডিঅ'টো শেষত লাগে কেনেকুৱা লাগে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব
মন মন হাতক আটো ভাল লাগি হেতু হে কারণে এনে আর ব্লগটো স্টার্ট কৰি দিছো কটো উলাই যাব নোৱাৰো লৰা লগত জানে আর আগৰ পৰাই মই ব্লগ বনাকৈ আৰু ঘৰৰ ভিতৰতে জি কৰো কি নকৰো হেবিলাকে দিছো কটো বাহিৰত যোৱা দিব পৰা নাই মই তো হলো এনেকে চাই মেলি মই মৰম দিয়া বাবে বহুত বহুত ধন্যবাদ আৰু যদি আপোনালোকে মোৰ ভিডিঅটো চাই লাইক নকৰাকে সাবস্ক্রাইব নকৰাকে গুছি যাবিলাকে প্লিজ এটা লাইক কৰি দিবা সাবস্ক্রাইব কৰিব তেতিয়া মই আগবাঢ়ি যোৱাত সহায় হ'ব আৰু মোৰ মনটো ভাল লাগে তেতিয়া ভিডিঅ' বিলাক দিবলৈ ভাল লাগে সকলোৱে জানে এটা লাইক কৰিলে সাবস্ক্রাইব কৰিলে মনটো কিমান ভাল লাগে তো সেইকাৰণে কৰি দিব বুলি আশা থাকিল আৰু যোনবিলাকে কৰিলে তেওঁলোককো মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ বহুত মানে ভাল লাগে এনেকৈ কৰিলে তো সেইটো কাৰণে আৰু বৰ বিশেষ ভিডিঅ'টো একো নকওঁ এনেই এনেকুৱা ভিডিঅ'বিলাক দি থাকিবলৈ বেয়া লাগে সেইটো কাৰণে মই দিবলৈ মন নাযায় আৰু হ'লেও দিওঁ আৰু আজিলৈ আহিছোঁ অন্য এটা ভিডিঅ'লৈ মই জনালি আকৌ আপোনালোকৰ মাজলৈ আহিম বাই বাই।